नमस्कार बियली हेडलाइन्स लै आपोनाक स्वागतम स्टुडियोत मय जयंत माधव गोस्वामी आरो बियली हेडलाइन्स आरम्भनिते आपोनालोकक जनाव बिचारिसु आजि दिनतु एक बहु बितर्कित एटा बिषय आरो हेया होइसे विधायक शिलादित्य देवर एटा प्रसंग शिलादित्य देवर एटा बितर्कित मन्तव्य हय सैयद अब्दुल मालिकक बौद्धिक जेहादी बुली मन्तव्य करार पिछते एटा तुलपार लागिसे समग्र राज्य आरो बितर्कित विधायक शिलादित्य देवर विरुद्धे दाखिल करा होइसे एजाहार जालुकबारी आरक्षी चौकीत दाखिल करा होइसे एजाहार हदो अहम गोरिया युव छात्र परिषदे दाखिल करिले एजाहार साहित्यिक सैयद अब्दुल मालिकक जेहादी आख्या दिछिल शिलादित्यय शिलादित्य देवक ग्रेप्तार करार दाबी जनाइछे संगठनटोए एइ क्षेत्रत मुख्यमंत्री सर्बानन्द सोनोवालको विहित व्यवस्था ग्रहण करिबलै दाबी जनाइछे संगठनटोए समग्र राज्यजुरी व्यापक प्रतिक्रियार सृष्टि हैछे एइ विषयटोक केन्द्र करि साहित्य सभाय व्यापक प्रतिक्रिया प्रकाश करिछे विभिन्नजने ऊलाय आहिछे विभिन्नजने विधायक शिलादित्य देवर विरुद्धे सरब होइ पुरा परिलक्षित हैछे जालुकबारी आरक्षी चौकीत दाखिल करा हैछे एजाहार समान्तरालकै महानगरी हातीगाव थानातो दाखिल करा हैछे एजाहार जालुकबारीत एजाहार दाखिल करिले सदौ अहम गोरिया युव छात्र परिषदे प्रख्यात साहित्यिक सैयद अब्दुल मालिकक जेहादी आख्या दिछिल शिलादित्यय बौद्धिक जेहादी आख्या दिछिल शिलादित्यय शिलादित्य देवक ग्रेप्तार करार दाबी जनाइछे संगठनटोए आरु एइ क्षेत्रत मुख्यमंत्री सर्बानन्द सोनोवालक विहित व्यवस्था ग्रहण करिबलै दाबी जनाय संगठनटोए मय अहोमिया नामर कविताटोक लै एइ बितर्कर सूत्रपात हय बितर्कर सूचना हय मुगलर कथा उल्लेख करा हैछे एइ मय अहोमिया कविताटोत आरु सेइ प्रसंगक केन्द्र करिये बौद्धिक जेहादी आख्या दिले प्रख्यात साहित्यिक सैयद अब्दुल मालिकक हारे हिमजु एगराकी अहोमिया साहित्यिकक बौद्धिक जेहादी आख्या दियार पिछते एतिया तुलपार लागिछे विभिन्न महल साहित्य सभाके धरि राजनैतिक अराजनैतिक प्रतिटो दल संगठनर माजत एतिया व्यापक प्रतिक्रियार सृष्टि हैछे आरु एइ क्षेत्रत शिलादित्य देवक राजहुवाकै क्षमा खोजारो दाबी उत्थापन करिछे विभिन्नजने আমি আপোনাক জনাইছো মই অসমীয়া এই কবিতাটোক কেন্দ্ৰ কৰি বিধায়ক শিলাদিত্য দেৱে বিতৰ্কিত মন্তব্য আগবঢ়াইছিল সৈয়দ আব্দুল মালিকৰ বিৰুদ্ধে আৰু তাতেই জাঙৰ খাই উঠিছে এতিয়া কেইবাটাও সংগঠন আৰু বহুজন এই মুহূৰ্তত শিলাদিত্য দেৱৰ বিৰুদ্ধে সৰব হৈ পৰা পৰিলক্ষিত হৈছে আজি শিলাদিত্য দেৱে এইটো প্ৰথম নহয় সময় অসমে ইমান বিতৰ্কিতমূলক আৰু প্ৰৰোচনামূলক বক্তব্য ৰাখিছে বিভিন্ন সময়ত সমাজ বিভক্ত করার বক্তব্য রাখিছে কিন্তু এই এই মানে বক্তব্য রখার পিছতো যেহেতু ভারতীয় জনতা পার্টির দলেও হোক বা তার বিধায়িনী দলের এজন সদস্য হবে বিধায়িনী দলের দলপতি মুখ্যমন্ত্রী হোক তেওঁৰ ওপৰত প্রকৃততে কোনো কার্যব্যবস্থা নলওয়া আমি এই কথাই কথা প্রতীয়মান হয়েছে যে তেওঁ প্রত্যক্ষভাবে ভারতীয় জনতা পার্টির পূর্ণ সমর্থন আছে বা তেওঁলোকৰ নির্দেশত এই ধরনের বক্তব্য রাখবলৈ সাহস পাইছে ঠিক তেনেকে দলপতি দলৰ দলপতি অসমৰ মুখ্যমন্ত্ৰীয়ে কোনো কাৰ্যব্যৱস্থা নলোৱাত প্ৰকৃততে আমি বিশ্বাস কৰিবলৈ বাধ্য হৈছোঁ যে দল আৰু চৰকাৰৰ সম্পূৰ্ণ সহযোগ থকা বাবেই তেওঁ এই বক্তব্য ৰাখিবলৈ সাহস কৰিছে আজি তাৎক্ষণিকভাৱে আচলতে শিলাদিত্য দেৱক আজি সৈয়দ আব্দুল মালিকৰ নিচিনা এজন বৰেণ্য ব্যক্তিৰ বিৰুদ্ধে বক্তব্য ৰখাৰ পিছত প্ৰকৃততে তেওঁক লগে লগে গ্ৰেপ্তাৰ কৰিব লাগিছিল দলৰ পৰা বহিষ্কাৰ কৰিব লাগিছিল কিন্তু তাকে নকৰি এতিয়াও তেওঁলোকে মনে মনে থকাটো আচলতে বুজাইছে যে তেওঁলোকে প্ৰকৃত অৰ্থে এইটো তেওঁলোকৰ এটা মানে অন্তৰ গোপনে হ'লেও তেওঁলোকৰ এটা সমৰ্থন আছে কিছুদিন আগতে আমি এটা অনুৰোধ কৰিছিলোঁ যে যেতিয়া ইয়াত জামাতি সম্পৰ্কত এটা বিতৰ্ক সূচনা হৈছিল সেই সময়তে এজন সংখ্যালঘু নেতা বিজেপিৰ ভিতৰত থকা তেওঁ বক্তব্য ৰাখিছিল যে মুছলিম অঞ্চলবিলাক নিষিদ্ধ কৰিব লাগে মছজিদ আৰু মাদ্ৰাছাবিলাকত থানা তালাচী চলাব লাগে আপোনালোকে নিশ্চয় শুনিছিল এনেধৰণৰ বক্তব্য এজন সংখ্যালঘু নেতা নিজকে সংখ্যালঘু বুলি দাবী কৰা নেতা এজনৰ পৰা কিন্তু তেতিয়াও কোনো ধৰণৰ কাৰ্যব্যৱস্থা নল'লে সেইকাৰণে আজি অসমত আমি যিমানে অসমীয়া হৈ থাকিবলৈ বিচাৰোঁ সিমানে কিন্তু শিলাদিত্য দেৱৰ নিচিনা বিজেপি কিছু নেতাৰ পৰা আমাৰ মাজত এটা যেন বিভাজন আনিবলৈ গৈ আছে এই ষড়যন্ত্ৰ চলিছে গতিকে সবকা সাথ সবকা বিকাশৰ যি শ্লোগান নৰেন্দ্ৰ মোদীৰ আছে সবকা বিশ্বাসৰ কথা যিটো শ্লোগানত আছে সেই কথাখিনি যদি কাৰ্যক্ষেত্ৰত পৰিণত কৰিবলৈ মানুহ বিশ্বাস দিব পাৰে তেনেহ'লে শিলাদিত্য বা তেনেধৰণৰ দুই এজন নেতাই যিবিলাক বক্তব্যৰ কাৰণে আজি গোটেই অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি হৈছে এই পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে তেনেধৰণৰ কাৰ্যব্যৱস্থা ল'ব লাগিব তেতিয়াহে অসমত শান্তি সম্প্ৰীতি সমন্বয় আৰু তেতিয়া আমি ক'ব পাৰিম শংকৰাজনৰ এখন বৃহত্তৰ ভূমি অসম আৰু এনেদৰে শিলাদিত্য দেৱক কঠোৰ সমালোচনা কৰে জ্যেষ্ঠ অধিবক্তা নেকিবুৰ জামানে বিজেপিয়ে এইজন বিধায়কক সমৰ্থন দি আছে এনেবোৰ বিভাজনমুখী বিতৰ্কিত মন্তব্য কৰিবলৈ
এই অভিযোগ উত্থাপন কৰিছে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ সমৰ্থন আছে ইয়াত, এনেও এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে, নহলে সৈয়দ আব্দুল মালিকৰ দৰে এগৰাকী বৰেণ্য ব্যক্তিৰ বিৰুদ্ধে এনে মন্তব্য কৰাৰ পিছত কিয় চৰকাৰে মাত মতনা, ইয়াকে লৈ প্ৰশ্ন উত্থাপিত হৈছে। আৰু এইখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো বিজেপি নেতা মমিনুল আৱাল ডাঙৰীয়াৰ সৈতে। মমিনুল আৱাল ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো। ইতিমধ্যে বিধায়ক শিলাদিত্য দেৱৰ এই মন্তব্যক লৈ আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম এই সমগ্র বিষয়টো সন্দৰ্ভত শেহতীয়াকৈ আপুনি কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? নমস্কাৰ ডাঙৰীয়া, পৰহি দিনা যিটো বক্তব্য ৰাখিছিল তেওঁ বক্তব্যটোৰ পটভূমি কি আছিল মই নাজানো, হয়, কিন্তু তাত তেওঁ কোনো কবিতাৰ কথা উল্লেখ কৰা নাই, কিন্তু তেওঁ বুদ্ধিক জেহাদি বুলি এটা শব্দ তেওঁ ব্যৱহাৰ কৰিছিল, হয়, আৰু সৈয়দ আব্দুল মালিকৰ নামটো শিলাদিত্য শুদ্ধকৈ ক'বও পৰা নাছিল, সেইটো তেওঁৰ ব্যক্তিগত কথা। আৰু শিলাদিত্য দেৱে সৈয়দ আব্দুল মালিক সম্পৰ্কত যিটো বক্তব্য ৰাখিছে সেই বক্তব্য মই ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী কৰ্মী হিচাপে মই স্পষ্টভাৱে ক'ম যে সেই বক্তব্য শিলাদিত্য দেৱৰ ব্যক্তিগত বক্তব্য, তাত কোনো দলৰ সম্পৰ্ক নাই, আৰু দলে এই কথাটোত তেওঁ কেতিয়াও সমৰ্থন জনোৱা নাই। আৰু ময়ো ব্যক্তিগতভাৱে যোৱাকালি শিলাদিত্য দেৱৰ সেই বক্তব্যৰ মই প্ৰত্যুত্তৰ দিছিলোঁ, আৰু শিলাদিত্য দেৱক মই ৰাজহুৱাভাৱে সংবাদ মাধ্যমৰ যোগেদি তেওঁক মই সকীয়াই দিছিলোঁ আৰু কৈছিলোঁ যে তেওঁ এই বিষয়টোলৈ যদি সামাজিকভাৱে ৰাজহুৱাভাৱে ক্ষমা নোখোজে তেতিয়াহ'লে শিলাদিত্যৰ বিৰুদ্ধে মই স্থিতি গ্ৰহণ কৰি থাকিম, আৰু যদি তেওঁ ক্ষমা নোখোজে তাৰ কাৰণে তেওঁ ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ সাজু থাকক। যি নহওক যে শিলাদিত্য দেৱক দেখিলোঁ যে গধূলি সন্ধিয়া সময়ত তেওঁ এটা সামাজিক মাধ্যম যোগেদি তেওঁ এটা ক্ষমা খুজিছে, আৰু এই সম্পৰ্কত আমাৰ ক'বলগীয়া নাই। কিন্তু আপুনি যিটো কবিতাৰ কথা উল্লেখ কৰিছে, মই অসমীয়া, এই কবিতাটো আমি উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষত থাকোঁতে আমি পঢ়িছিলোঁ, আৰু এই কবিতাটোৰ প্ৰথম যি আৰম্ভণিৰ তিনিটা স্তৱক তাতে যিখিনি কথা লিখা হৈছে নিশ্চিতভাৱে অকল সেই তিনিটা স্তৱ মানে হেৰি পঢ়িলে মানুহৰ এনেকুৱা ধাৰণা হ'ব যে তাতে মোগল হিচাপে আব্দুল মালিকে কথাখিনি কৈছে, কিন্তু সেই কথাটো নহয় যে তেওঁ এই কবিতাটো যিহেতু আমাৰ কোৰ্চৰ অন্তৰ্গত আছিল, তাৰ আমি প্ৰত্যেকটো লাইন আমি ব্যাখ্যা কৰিছো, আমি পঢ়িছো, আমাক শিকোৱা হৈছে, তাত যিখিনি কথা প্ৰথমতে উল্লেখ আছে সেই কথাখিনি মোগলৰ যিটো আকাংক্ষা আছিল, মোগলৰ যিটো পৰিকল্পনা আছিল অসম আক্ৰমণ কৰাৰ, সেই কথাখিনিহে তেওঁ উপস্থাপন কৰিছে। আৰু তাৰ পিছত তেওঁ গোটেই সমগ্ৰ অসমৰ সেই সময়ৰ এটা বৰ্ণনা দিছে, অসমীয়া মানুহৰ মনৰ অৱস্থাৰ বৰ্ণনা দিছে, অসমীয়া মানুহে কেনেকে মোগলক ৰণত পৰাস্ত কৰিছে সেইখিনি কথা কৈছে, আৰু সদৌ শেষত তেখেতে যিখিনি কথা কৈছে তাত এটা লাইন আছে যে আহোম আমাৰ ৰজা এই দিন ধৰি মোৰ দেশ এই কামৰূপ অসমৰ হকে যুঁজি অসমৰ হকে মৰো জ্বলি ইয়াতে শেষ হয় জীৱনৰ ধূপ, এই কথাটোও কৈছে। আৰু শেষৰ ফালে তেওঁ আৰু এটা বহুখিনি কথা কৈছে, তেখেতে কৈ মই একেবাৰে শেষৰ লাইনকেইটা কৈ দিছো, জীৱনে মৰণে মই চিৰদিন অসমীয়া, অসমীয়া দেহে প্ৰাণ মন, জীয়াই থাকোঁতে মই অসমৰে অসমীয়া, মৰিলেও বৰি ল'ম অসমৰ অমিয়া মৰণ। গতিকে আব্দুল মালিকৰ এই কবিতাটোক লৈ কিছুমান ব্যক্তিয়ে আব্দুল মালিকক মোগলৰ মানে যিটো ইচ্ছা আছিল, মোগলৰ যি অভিপ্ৰায় লৈ অসমলৈ আহিছিল তেনেকুৱা ধৰণে সজাবলৈ চেষ্টা কৰা হৈছে। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে শিলাদিত্য দেৱে যিটো বক্তব্য ৰাখিছে, শিলাদিত্য দেৱৰ বক্তব্যটো কোনো কাৰণত আমাৰ দলীয় বক্তব্য নহয় প্ৰথম কথা। দ্বিতীয় কথা, এই বিষয়টোক লৈ কিছুমান দলে বা কিছুমান ব্যক্তি নিশ্চয়কৈ কিছু সময় পূৰ্বে আপুনি মন্তব্য শুনিবলৈ পাইছে জ্যেষ্ঠ অধিবক্তা নেকিবুজ্জামানেও তেওঁক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে কোনো ধৰণৰ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা হোৱা নাই মুহূৰ্তলৈকে।
গ্রেপ্তারের ক্ষেত্রতো কোনো ব্যবস্থা গ্রহণ করা নাই মুখ্যমন্ত্রীর সমর্থন থকা বলে গুরুতর অভিযোগ উত্থাপন করেছে। মুখ্যমন্ত্রী ডাঙরিয়া এনেকা কথা কেতিয়াও সমর্থন নিদিয়ে বা আমার দলেও কেতিয়াও সমর্থন নিদিয়ে। হয় এই কথাবিলাক অভিযোগবিলাক আহিব যেহেতু রাজনীতি সকলে করেছে, হয় গতিকে এনেকা বিষয়বিলাক লৈ রাজনীতি হওয়াটো স্বাভাবিক। কিন্তু কথাটো হৈছে যে যিগৰাকী ব্যক্তি অসম অসমৰ যিকোনো মানুহে আব্দুল মালিক বুলি কলে এজন গল্পকার হিসাবে জানে, এজন উপন্যাসিক হিসাবে জানে, এজন রাজ নাট্যকার হিসাবে জানে, কবি হিসাবে জানে, তার গবেষক হিসাবে জানে, গীতিকার হিসাবে জানে, শিশু সাহিত্যিক হিসাবে জানে। কিন্তু আব্দুল মালিকেও রাজনীতি করেছিল, আব্দুল মালিকেও রাজনীতিত নির্বাচনত নির্বাচন খেলিছিল, আর আব্দুল মালিক রাজ্যসভায় সদস্য আছিল, রাজনৈতিক দিকও আছে। নিশ্চয়কৈ হয় ডাঙরি, আপনি উল্লেখ করেছে যে দলের কোনো ধরনের সমর্থন নাই এই মন্তব্যের আড়ত, বা কবিতার প্রসঙ্গে হোক বা অন্য প্রসঙ্গতে হোক, আব্দুল সৈয়দ আব্দুল মালিকের দরে এগারী বরেণ্য ব্যক্তিক জেহাদি আখ্যা দিয়াটো কেতিয়াও গ্রহণযোগ্য হব নয়, সকলে গরিহণা দিছে, আপনি গরিহণা দিছে। এটা প্রশ্ন উত্থাপিত হয় আপনি যে মন্তব্য করেছিল যে সাহিত্য সভা বা জাতীয় দল সংগঠন সকল ওলাই হোক, রাজহুয়াক ক্ষমা খুঁজক, এই সন্দর্ভত সাহিত্য সভাক আপনি আকো কি আহ্বান জানাব বিচার? আটাইতক ডর কথা যে সাহিত্য সভা হয়েছে জাতীয় সংগঠনের ভিতর সকলতো আগ স্থানত থাকা একটা জাতীয় সংগঠন, আর এই জাতীয় সংগঠনটির অভয়াপুরী অধিবেশনত সৈয়দ আব্দুল মালিক তারে সভাপতি হয়েছিল, এই অধিবেশন সভাপতি আছে। নিশ্চিতভাবে এই সংগঠনটির এখন এগারী সভাপতি সম্পর্ক যে বক্তব্য আহিছে সাহিত্য সভায় কালি এটা প্রতিক্রিয়া দিয়া আমার আমি দেখিবলৈ পাইছো, বা দেরগাঁও সাহিত্য সভায় এটা প্রতিক্রিয়া দিছে। কিন্তু আমার কথাটো হৈছে যে অসমীয়া জাতি কোনো ধর্মক লৈ গঠন হোৱা নাই, অসমীয়া জাতি বিভিন্ন জনগোষ্ঠীর সমষ্টিত অসমীয়া জাতি গঠন হৈছে, আর আমি অসমীয়া তেনেকেই ভাবো। গতিকে ইয়াত যদি কারবার কিবা ধর্মীয় উদ্দেশ্য লৈ কারবার এই আব্দুল মালিকর ধর্ম ইসলাম ধর্ম হওয়ার কারণে আব্দুল মালিকক এই কালি পুরোহি অসমত আহি অসম চুক্তিয়ে নাগরিকত্ব দিয়া পূর্ববঙ্গীয় মুসলমান গীতার লগত একাকার করে কোনোবাই সমালোচনা করিব, একে দৃষ্টিভঙ্গীরে চাব, এই কথাটো আমার বাবে কেতিয়াও গ্রহণযোগ্য হব নোৱাৰে। নিশ্চয়কৈ গ্রহণযোগ্য হব নোৱাৰে, এগৰাকী বিজেপি নেতা, এগৰাকী জনপ্রতিনিধি, আপনার সতীর্থ এগৰাকী জনপ্রতিনিধি, গতি ধর্মীয় অসহিষ্ণুতার বাতাবরণের সৃষ্টি করব এনেকা ধরনের মন্তব্য ইয়ার পূর্বে বহু সাম্প্রদায়িক মন্তব্য, বহু বিতর্কিত মন্তব্য করেছে বিধায়কগুলিয়ে। নিশ্চয়কৈ এনেকা ধরনের মন্তব্য বাতাবরণ দূষিত নকরবনে, ধর্মীয় অসহিষ্ণুতার সৃষ্টি নকরবনে? শিলাদিত্যদেবে যেটা কোয়া হয় ধর্মীয় মন্তব্য করেছে, শিলাদিত্যদেব আমি একটা দলরে আমি সদস্য, শিলাদিত্যদেবর পূর্বর যা কথা কৈছে তেখেতে পূর্ববঙ্গীয় মুসলমান সম্পর্ক কথা কৈ আছে, পূর্ববঙ্গীয় মুসলমানের যেটা পরিকল্পনা অসমক এখন ইসলামিক রাজ্য হিসাবে গড় দিবর কারণে যে পরিকল্পনা ইয়াত বহুত ব্যক্তি জড়িত হয়ে আছে, এইগুলো কথা মই শিলাদিত্যদেবক সমর্থন জনাও। শিলাদিত্যদেব আর মোর মতামত একই, কিন্তু কথাটো হয়েছে যে শিলাদিত্যদেবে আব্দুল মালিক, আব্দুল মালিক কোন যদি আমি গোষ্ঠী বিচার করবলে যাও তেতিয়াহলে তেখেত হচ্ছে আমার গড়িয়া জনগোষ্ঠীর সৈয়দ বংশ আছে, সৈয়দ বংশের এগারী ব্যক্তি সকলোরে উদ্ধত সৈয়দ আব্দুল মালিক এগারী অসমিয়া, খিলঞ্জীয়া অসমিয়া। গতিকে এই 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 ক্ষেত্র শিলাদিত্যদেবের যেটু দৃষ্টিভঙ্গী পূর্ববঙ্গীয় মুসলমান সম্পর্ক শিলাদিত্যদেবর দৃষ্টিভঙ্গী, সেই একে দৃষ্টিভঙ্গী কিন্তু অসমৰ খিলঞ্জীয়া মুসলমানের সম্পর্ক শিলাদিত্য ডাঙরিয়ায় কালি আব্দুল মালিকক সম্পর্ক যিখিনি কথা কৈছে সেই কথাখিনি কোৱাটোৱে নিশ্চিতভাবে আমার সামগ্রিকভাবে গোটেই অসমীয়া জাতিটোৰ কারণে একটা ভাবুকি, কারণ এই অসমীয়া জাতিটোক ধর্মর নামত বহুতে বিভাজন করিবৰ কারণে চেষ্টা চলাই থাকে। গতিকে আমার কথাটো হৈছে যে অসমীয়া জাতি জাতির যেহেতু ধর্ম কোনো এটা বিশেষ ধর্মক লৈ অসমীয়া জাতি গড় লোৱা নাই, অসমীয়া জাতি গড়ি উঠা নাই, অসমীয়া জাতিয়ে কোনো ধর্মীয় পরিচয়ে আজি মানে পরিচয় দিয়া নাই, এই অসমীয়া জাতি বিভিন্ন জনগোষ্ঠীর সমষ্টি লৈ অসমীয়া জাতিটো
গঢ় লৈ উঠিছে। গতিকে এই ধৰণৰ বক্তব্যৰ পৰা বিৰত থাকিবৰ কাৰণে শিলাদিত্য দেৱক মই যিটো আহ্বান জনাইছিলো মই তেওঁক ধন্যবাদ জনাইছো যে তেওঁ যিহেতু ভুল কৰিছে সেইটো তেওঁ যোৱাকালি স্বীকাৰ কৰি লৈছে আৰু তাৰ কাৰণে তেওঁ ক্ষমা বিচাৰিছে। আৰু মই সেইকাৰণেই যিহেতু এইটো অসমীয়া জাতিৰ লগত সম্পৰ্ক থকা এটা বিষয় সেইকাৰণে মই অসম সাহিত্য সভাকো আহ্বান জনাইছিলো, সদৌ অসম ছাত্ৰ সন্থাকো আহ্বান জনাইছিলো, জনগোষ্ঠীয় সংগঠনসমূহকো আহ্বান জনাইছিলো। যিহেতু বিষয়টো অসমীয়া জাতিৰ লগত সম্পৰ্ক থকা বিষয় গতিকে তেওঁলোকে নিজৰ নিজৰ স্থিতি স্পষ্ট কৰিবৰ কাৰণে মই আহ্বান জনাইছিলো। ধন্যবাদ ডাঙৰীয়া, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো এইখিনি সময় আপুনি আমাক দিলে আৰু আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। আপুনি আহ্বান জনাইছে অসম সাহিত্য সভাকে ধৰি অসমৰ প্ৰতিটো সংগঠনক আহ্বান জনাইছে এই ক্ষেত্ৰত যাতে সকলোৱে ওলাই আহে, এনেকুৱা ধৰণৰ যাতে মন্তব্য পুনৰাই কৰিব নোৱাৰে আৰু সকলোৱে যাতে সংযম ৰক্ষা কৰি চলে। এগৰাকী জনপ্ৰতিনিধি হিচাপে শিলাদিত্যদেৱে যাতে সংযম ৰক্ষা কৰি চলে তাৰ বাবেও আপুনি আহ্বান জনাইছে। ধন্যবাদ জনাইছো ডাঙৰীয়া আপোনাক। বিয়লি হেডলাইনছত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, তাৰ পূৰ্বে লৈছো এটি চমু বাণিজ্যিক বিৰতি। যেমন সমাজের শত্রু হল channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network. বিৰতিৰ পিছত পুনৰ স্বাগতম। আপুনি চাই আছে বিয়লিৰ হেডলাইনছ। দুখীয়া দৰিদ্ৰৰ তেজ খুহি খাইছে নেকি স্বাস্থ্য বিভাগে? স্বাস্থ্য বিভাগে যোগান ধৰা অটল অমৃত কাৰ্ডত ব্যাপক অনিয়মৰ এক অকথিত কাহিনী সন্মুখলৈ আহিছে। এখন অটল অমৃত কাৰ্ডত দুটাকৈ পৃথক ডাটাবেজ, চৰকাৰী ডাটাবেজত প্ৰকৃত হিতাধিকাৰীৰ নামৰ পৰিৱৰ্তে ব্যক্তিগত হস্পিটেলত অন্য নাম, যাৰ বাবে চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হৈছে প্ৰকৃত হিতাধিকাৰী। পিছে কাৰ ভুলৰ বাবে সুবিধা হেৰুৱাইছে এতিয়া হিতাধিকাৰীসকলে? জিএনআৰচি হস্পিটেলত চিকিৎসাৰ বাবে যোৱা এগৰাকী লোকৰ সৈতে সংঘটিত হৈছে এনে এক ঘটনা। ব্যক্তিগত পৰিয়ালৰ কোনো লোকৰ কাৰ্ডৰ নম্বৰ নাই এই ডাটাবেজত। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি আপোনাক জনাইছো। দুখীয়া দৰিদ্ৰৰ তেজ হুহি খাইছে নেকি স্বাস্থ্য বিভাগে? এই মুহূৰ্তত এই প্ৰশ্ন উত্থাপিত হৈছে এটা প্ৰসংগ কেন্দ্ৰ কৰি। স্বাস্থ্য বিভাগে যোগান ধৰা অটল অমৃত কাৰ্ডত ব্যাপক অনিয়মৰ তথ্য সন্মুখলৈ আহিছে। এখন অটল অমৃত কাৰ্ডত দুটাকৈ পৃথক ডাটাবেজ, চৰকাৰী ডাটাবেজত প্ৰকৃত হিতাধিকাৰীৰ নামৰ পৰিৱৰ্তে ব্যক্তিগত হস্পিটেলত অন্য নাম, আৰু যাৰ বাবে চৰকাৰী সুবিধাৰ পৰা এতিয়া বঞ্চিত হ'বলগীয়া হৈছে প্ৰকৃত হিতাধিকাৰী। পিছে কাৰ ভুলৰ বাবে এতিয়া সুবিধা হেৰুৱাবলগীয়া হৈছে হিতাধিকাৰীসকলে? জিএনআৰচি হস্পিটেলত চিকিৎসাৰ বাবে যোৱা এগৰাকী লোকৰ সৈতে সংঘটিত হ'ল এনে এক ঘটনা। ব্যক্তিগত পৰিয়ালৰ কোনো কাৰ্ডৰ নম্বৰ নাই এই ডাটাবেজত। আৰু এই সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিবলৈ আমি পোনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ কাষলৈ। বলেন, অমৃত কাৰ্ডৰ এই মুহূৰ্তৰ এক অকথিত কাহিনী পোহৰলৈ আহিছে। দুখীয়া ৰাইজৰ বিপদৰ সংগী মোৰ হাতত থকা এইখন কাৰ্ড হৈছে অটল অমৃত কাৰ্ড। আৰু এই কাৰ্ডখন অটল অমৃত অভিযানৰ জৰিয়তে দুখীয়া ৰাইজক যাতে তেখেতসকলৰ স্বাস্থ্যৰ তেখেতসকলৰ ৰাখিব পাৰে বা যেতিয়া তেখেতৰ অসুখ বিসুখ হয় তেতিয়া তেখেতসকলে বিনামূলীয়াভাৱে চিকিৎসা কৰিব পাৰে, কেন্দ্ৰীয় চৰকাৰৰ অতি এটা উন্নতমানৰ অভিযান তথা উন্নতমানৰ এটা এই সেৱা। যে ছটাকৈ বিশেষ ৰোগৰ ক্ষেত্ৰত সুবিধা লাভ কৰা হ'ব। পৰৱৰ্তী সময়ছোৱাত কিন্তু এই ছটা ৰোগৰ পৰিৱৰ্তে কিন্তু অধিক ৰোগৰ চিকিৎসা যাতে বিনামূলীয়াভাৱে লাভ কৰিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। পিছে বাস্তৱ অৰ্থত এই কাৰ্ডখন কিমানৰূপে কৃতকাৰ্য হৈছে বা কিমানৰূপে আচলতে সফলতা লাভ কৰিছে বা সফল জনসাধাৰণে আচলতে কি ধৰণে লাভ কৰিছে
তার কথা শুনিলে নিশ্চিতভাৱে আপোনাৰ চকু কপালত উঠিব এটা ভয়ংকৰ জালিয়তিৰ তথ্য এই মুহূৰ্তত আপোনালোকৰ ওচৰলৈ মই লৈ আহিবলৈ চেষ্টা কৰিছো কাৰণ অটল অমৃত কাৰ্ড বুলি আপোনাৰ হাতত থকা যিখন বিপদৰ সংগী বুলি ভাবি লোৱা আজিৰ তাৰিখৰ কাৰ্ড সেই কাৰ্ডখনতে সংঘটিত হৈছে ব্যাপক খেলিমেলি অৰ্থাৎ আপোনাৰ হাতত থকা এই যিখন কাৰ্ড থাকিব এই কাৰ্ডখনৰ যিটো ক্ৰমিক নম্বৰ আছে এই নম্বৰটো আপোনাৰ চৰকাৰী হাস্পতালত বা কেন্দ্ৰত গৈ আপুনি যদি তাত চাবলৈ যায় আপোনাৰ নাম সঠিকভাৱে ৰূপায়ণ থাকিব বা নাম লিখা থাকিব পৰিয়ালৰ নাম থাকিব বিপৰীতে আপুনি যদি চিকিৎসালয় অতি জৰুৰীকালীনভাৱে আপুনি যদি ব্যক্তিগত চিকিৎসালয় যাবলৈ গৈ পায় তাৰ পিছত আপুনি এই কাৰ্ডখন যদি দেখায় তেতিয়াহ'লে তেতিয়া তাত প্ৰতিষ্ঠানৰ বা সেইখন হাস্পতালৰ তৰফৰ পৰা কোৱা হ'ব যে সেই এইখন কাৰ্ডত তাৰ কোনো ধৰণৰ গ্ৰহণযোগ্যতা নাই অৰ্থাৎ সেইগৰাকী ব্যক্তিৰ ক্ৰমিক নম্বৰৰ সৈতে সেইগৰাকী লোকৰ কোনো ধৰণৰ নামৰ সামঞ্জস্য নাই এনে এটা ভয়ংকৰ জালিয়তি এই মুহূৰ্তত পহলৈ আহিছো কাৰণ অভিযোগকাৰী মোৰ সৈতে উপস্থিত আছে আৰু তেখেতৰ সৈতে পোনপ্ৰথমে মই এই সমগ্ৰ বিষয়টো এই মুহূৰ্তত জানিব বিচাৰিম আপুনি ভুক্তভোগী এই কাৰ্ডত কেতিয়া আপুনি কোনখন হস্পিটেলত নিছিলে আৰু সমগ্ৰ ঘটনাটো আমি অকণমান জানিব বিচাৰিম হয় নমস্কাৰ মই মোৰ দেউ দাদা যোৱা 31 জুলাই তাৰিখে জি এন আৰ চি হস্পিটেললৈ লৈ আহোঁ তেখেতৰ মানে ষ্ট্ৰ'ক হয় ব্ৰেইন ষ্ট্ৰ'ক তো এডমিট কৰোৱাৰ পিছত নেক্সট ডে মই তেখেতৰ যিখন অটল অমৃত কাৰ্ড তেওঁৰ নামত ইছ্যু কৰা আছিল কাৰ্ডখন মই তেওঁলোকৰ যিটো অটল অমৃত চেল আছে জি এন আৰ চিত তো তাত দেখুওৱাৰ পিছত তেওঁলোকে কাৰ্ডখনৰ নাম্বাৰটো মাৰি চোৱাৰ পিছত তেওঁলোকে কয় যে এইখন কাৰ্ড এই মানুহজনৰ এগেইনষ্টত ইছ্যু হোৱা নাই তো আপোনালোকে এইটো ট্ৰিটমেণ্ট ইয়াতে নাপাব গতিকে আপোনালোকে কেছ পেমেণ্টত ইয়াতে এডমিট কৰালে কৰাব পাৰিব বা ট্ৰিটমেণ্ট চলাব পাৰিব তো মই সেই মুহূৰ্তত গোটেইখিনি কথা ভালদৰে বুজি নাপালেও মই তাৰ ওচৰত থকা নয়নতৰা বিল্ডিঙলৈ যাওঁ 6 মাইলৰ তো তাত মেডাম এগৰাকী আছিল ৰেখা মেডাম তো তেখেতক সুধি পেলাই গোটেইখিনি ডিটেইলছটো লোৱাৰ পিছত তেখেতে ক'লে নাই নাই পাব আপুনি তালৈ যাওক আৰু তাৰ পৰা আপুনি হেৰিখিনি লৈ লওক তো নেক্সট মই তালৈ গ'লোঁ আহিলোঁ অহাৰ পিছতো তেওঁলোকে কিন্তু তেওঁ কোনো ৰেছপন্স নাপালে বা নাপালে মানে তেওঁলোকে ক'লে যে পৰ্টেলত যিহেতু নামটো নাহে এইটো অনলাইন পঠাব লাগে গতিকে ইয়াত আমি সেনেকৈ কৰিব পৰা নাযাব আপুনি মেডামৰ লগত কথা পাতি কি ব্যৱস্থা কৰিব পাৰে কৰক তো মই তেতিয়া মেডামৰ তাত যোৱাৰ পিছত তেখেতে মোক GMC অফিচলৈ পঠালে মানে গুৱাহাটী মেডিকেল কলেজৰ তেওঁলোকৰ তাত এটা চেল আছে তো তাত গৈ পেলাই যেতিয়া মই বিশেষ ব্যক্তিজনৰ লগত কথা পাতোঁ কাৰ্ডখন দিয়াৰ পিছত তেওঁ সেই নাম্বাৰটো মাৰি পেলাই চালে যে তেখেতৰ তাত তেওঁৰ কম্পিউটাৰ ছিষ্টেমত গোটেইখিনি আপডেট সকলো ঠিকেই আছে তো মই তেতিয়া তেখেতক প্ৰশ্ন কৰিলোঁ যে যদি আপোনালোকৰতো ইয়াত গোটেইখিনি ক্লিয়াৰ আছে তো জি এন আৰ চি হস্পিটেললৈ গ'লে তাত গোটেইখিনি ডাটা নোলায় কিয় কাৰণ তেওঁলোকে মোক পেচেণ্টজন এই অটল অমৃত কাৰ্ডত ট্ৰিটমেণ্ট দিয়াৰ কাৰণে ৰিফিউজ কৰিছে তো সেই ক্ষেত্ৰত মই গোটেইখিনি খেলি মেলি বুজি পাই পেলাই মই আৰু হস্পিটেললৈ গুচি আহোঁ আৰু ভাবিছিলোঁ যিহেতু দাদা পেচেণ্ট হিচাপত ICU ভৰ্তি আছে গতিকে মোৰ তেনেকুৱা সময়ো নাই লকডাউনো চলি আছে তো গোটেইখিনি চেপ্টাৰ তাত বন্ধ কৰাৰ পিছত মেডামক আৰু এবাৰ লাষ্ট ৰিকুৱেষ্ট কৰিলোঁ মেডাম যদি কিবা কৰি ফেচিলিটি দিব পৰা যায় খুব সুবিধা হয় যিহেতু দাদা একদম কম আয়ৰ ব্যক্তি তেওঁ লাইটৰ কাম কৰে ঘৰে ঘৰে গৈ তো সেই অৰ্থাৎ তেখেতে মোক ক'লে যে আপোনাক মই এই কাৰ্ডখন দিল্লীলৈ পঠাই আছোঁ কিবা যদি তাৰ পৰা ৰিজাল্ট আহে আপোনাক দিম তো নেক্সট আমি এটা কথা ক'ব পাৰোঁ যে সেইখিনি সময়লৈকে যেতিয়ালৈকে আপুনি ব্যক্তিগত খণ্ডৰ হস্পিটেলত ভৰ্তি কৰিছিলে পেচেণ্টজন তাৰ ডাটাবেজত নাম সন্নিৱিষ্ট নাছিলে বিপৰীতে আপুনি যেতিয়া GMCHলৈ গৈছিলে তথা নয়নতৰা বিল্ডিঙত থকা তেখেতসকলৰ অটল অমৃত অভিযানৰ যিটো মুখ্য কাৰ্যালয় সেই কাৰ্যালয়ত গৈছিলে তেতিয়া কোৱা হৈছিলে যে এই কাৰ্ডখন তাত উপলব্ধ আছে অৰ্থাৎ চৰকাৰী কাৰ্যালয়ত কাৰ্ডখনৰ ডাটাবেজত নাম অন্তৰ্ভুক্ত আছে কিন্তু ব্যক্তিগত খণ্ডৰ হস্পিটেলখনত তাৰ নাম তেখেতৰ নাম অন্তৰ্ভুক্ত নাই হয় তো তেনেকৈ নথকাত মই বিপঙত পৰাই পেলাই মেডামে ক'লে যে দিল্লীৰ পৰা আহিছে কিন্তু ডাটাবেজত কিবা খেলি মেলি থকাৰ কাৰণে তেওঁলোকে কাৰেকশ্যন কৰিব নোৱাৰে নতুন এখন কাৰ্ড বনাবলৈ ল'ব ক'লে তো মই গৈ পেলাই GMCত এখন দাদাৰ নামত আৰু নতুন কাৰ্ড এখন বনাই ল'লোঁ বনাই লৈ পেলাই সেইখন জমা দিয়াৰ পিছত সেইটো 24 ঘণ্টাৰ পিছত এক্টিভেট হ'ল এক্টিভেট হোৱাৰ পিছতে তেওঁলোকে ট্ৰিটমেণ্টটো দিবলৈ মানে ৰাজি হ'ল যদিও মই মেডিকেল অথৰিটিক গোটেইখিনি আগৰ পে'মেণ্ট গোটেই ক্লিয়াৰ কৰি দিব লগা হ'ল য'ত নেকি মোৰ দেন 1 লাখ পে'মেণ্ট মই কৰিব লগা হ'ল মেডিচিন প্লাছ তেওঁলোকৰ বেড চাৰ্জ ডক্টৰ ফিজ গোটেইখিনি মিলাই তো সেইটো তেওঁলোকৰ বাধ্যবাধকতাৰ উপায় নাই মই তেওঁলোকক দিব লগা হ'ল কিন্তু এতিয়া ধৰক যিখন নতুন কাৰ্ড দিছে তাতো কিন্তু অসুবিধাটো তেওঁলোকে কৈছে যে আমি ইয়াত ট্ৰিটমেণ্ট খুব বেছি নহয় 5 দিনহে কৰাব পাৰিম তাতকৈ আপোনাৰ বেছি কৰাব পৰা নাযায় মই তেতিয়া অথৰিটিক কৈছিলোঁ যে 5 ইয়াততো কাৰ্ডত 2 লাখলৈ তেওঁলোকে মানে লিমিট ধৰি দিছে তো তেওঁলোকে ক'লে যে 2 লাখ লিমিট দিলেও ইয়াত কিন্তু আমি মেক্সিমাম 5 দিনহে ট্ৰিটমেণ্ট কৰিব পাৰিম তাৰপিছত কিন্তু আমি পেচেণ্টজন ডিছচাৰ্জ কৰিম গুৱাহাটী মেডিকেল কলেজলৈ তো সেইখিনি লাষ্ট মানে তেওঁলোকৰ পৰা ভাৰ্চন কিন্তু বৰ্তমান মই তেওঁলোকৰ এতিয়া এইখন কাৰ্ডত ট্ৰিটমেণ্ট পাই আছোঁ নোপোৱা নহয় কিন্তু তাৰপিছতো মই বাকী আমাৰ মাৰ নামত বৌৰ নামত থকা কাৰ্ডবিলাকো ভেৰিফাই কৰাৰ কাৰণে যিজন ডাটা ইয়াতে কম্পিউটাৰ ল'ৰা আছে তেওঁক মই দেখালোঁ তো দেখুৱাৰ পিছত তেওঁ গোটেইকেইখন কাৰ্ড চালে
কার্ড কেখনর কিন্তু কোনো এটা ডাটাবেসতে তেলকৰ আমাৰ ৰেকৰ্ডত নাই এইখন আছিল বৌ নামত কার্ড এতিয়াও যদি মারি চাই ইয়াতে তেখেতৰ নাম নাহে এইখন মাৰ নামত আছে মাৰ নামটো যদি মারি চাও তেতিয়াহলে মাৰ নামটো নাহে আৰু এইখন দেউতা দেউতা অলরেডি যোৱা বছৰ এক্সপায়ার্ড হলে একেই বেমাৰতে ষ্ট্ৰকত মেডিকেলত দেখুওৱা হৈছিল যদিও এইখনৰ ডাটাবেস নাছিল কিন্তু সেই সময়ত আমি গোটেইখিনি আমি হেৰি নকৰিলোঁ কিন্তু দেউতা ঢুকাই থাকিল কিন্তু কথাটো হ'ল যে ইমানখিনি খেলি মেলি আমি কমন পিপুলে যদি চাফাৰ কৰিবলগা হয় আমিতো নাজানো ভিতৰত কি চলিছে কিন্তু গভমেণ্টৰ ফালৰ পৰা ইমান ধুনীয়া ধুনীয়া অফিচ ইমান ডাঙৰ ডাঙৰ মানে বিল্ডিং আছে এচি অফিচ কিন্তু তাত যদি আমি সাধাৰণ ব্যক্তিবিলাকে যদি সুবিধাখিনি নাপাওঁ তেতিয়াহ'লে ইয়াত চৰকাৰে নিশ্চয় হস্তক্ষেপ কৰা দৰকাৰ আছে আৰু চৰকাৰৰ ফালৰ পৰা এটা ভাল এটা ইনভেষ্টিগেশ্যন কৰি চাওক ক'ত কি অসুবিধা আছে কি নাই কাৰণ মোৰ দৰে বহুত লাখ লাখ পৰিয়াল আছে য'ত নেকি টকাৰ অভাৱত এই ট্ৰিটমেণ্টবিলাক কৰিব নোৱাৰে গতিকে মই আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে এইটো চৰকাৰক এটা জ্ঞাত কৰিব বিচাৰিছোঁ যাতে এই সুবিধাটো সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য হয় হয় ধন্যবাদ বলেন এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে ভুক্তভোগী এইসকল ৰোগী এই মুহূৰ্তত হাহাকাৰ কৰিবলগীয়া হৈছে অটল অমৃত কাৰ্ডত থকা এনেসমূহ বিসংগতিৰ বাবে আৰু এই ক্ষেত্ৰত স্বাস্থ্য বিভাগ তথা চৰকাৰক হস্তক্ষেপ কৰিবলৈ দাবী জনাইছে আহিছোঁ আন এক প্ৰসংগলৈ অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোৰ অসমৰ ভূমিত অৰুণাচল চৰকাৰৰ দখলৰ এটি বাতৰি আমি সম্প্ৰচাৰ কৰিছোঁ লখিমপুৰত ৰঙা সংৰক্ষিত বনাঞ্চলৰ মাজেৰে অৰুণাচল চৰকাৰ প্ৰশাসনে নিৰ্মাণ কৰিছে এটা পথ অৰুণাচলৰ দুইমুখৰ পৰা কিমিনলৈকে নিৰ্মাণ কৰি থকা হৈছে প্ৰায় 25 কিলোমিটাৰ জোৰা এটা পথ আৰু এই পথটোৰ অধিকাংশ নিৰ্মাণ কৰিছে এতিয়া অসমৰ ভূমিত অৰুণাচল চৰকাৰ প্ৰশাসনৰ নিৰ্মাণ কাৰ্যত বাধা দিবলৈ যোৱাত ভাবুকি দি খেদি পঠিয়ালে অসমৰ বন কৰ্মীৰ এটা দলক অৰুণাচল আৰক্ষী প্ৰশাসন তথা অৰুণাচলী ৰাইজে হাতে হাতে বন্দুক দা লৈ ভয় ভাবুকিৰে খেদি পঠিয়ায় অসমৰ বন কৰ্মীৰ দলটোক উল্লেখযোগ্য যে বিগত মাৰ্চ মাহৰ পৰা অসমৰ সংৰক্ষিত বনাঞ্চলৰ মাজেৰে পথ নিৰ্মাণৰ কাম অব্যাহত ৰাখিছে অৰুণাচল চৰকাৰ প্ৰশাসনে কিন্তু 5 মাহ অতিক্ৰম কৰাৰ পাছতো অৰুণাচলৰ এই কাৰ্যত বাধা দিব পৰা নাই লখিমপুৰ জিলা প্ৰশাসন তথা ৰাজ্য চৰকাৰে আমি দেখুৱাইছোঁ ৰঙা সংৰক্ষিত বনাঞ্চলৰ অধিকাংশ ভূমি দখল কৰি এনেদৰে এটা 25 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ নিৰ্মাণ কৰিছে বিগত 5 মাহ ধৰি এই নিৰ্মাণ কাৰ্য চলি থকাৰ পিছতো কিন্তু জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰখনে এই মুহূৰ্তলৈকে কোনো পদক্ষেপ গ্ৰহণ কৰা নাই ৰাস্তাটো যদি বনাই আছে অৰুণাচলে বনাইছে আপোনাৰ অসমৰ বন বিভাগে কেনেকুৱা ধৰণৰ পদক্ষেপ লৈছে বা ইয়াত বাধা দিয়া যত্ন কৰিছে নাই মানে আমি বন বিভাগে সম্পূৰ্ণৰূপে বাধা হেৰি কৰিছোঁ ফলৱতী হৈছে জানো ফলৱতী কিছু হেৰি কৰাৰ পিছতে অলপ বন্ধ হৈছে বন্ধ হৈছে কেনেকুৱা অৰুণাচল চৰকাৰ প্ৰশাসনৰ মনোভাৱ কেনেকুৱা তেওঁলোকে আগ্ৰাসী মনোভাৱ এটা লয় তেওঁলোকেতো সদায় সেই মনোভাৱেই লৈ থাকে হয় আমাৰ কাৰণ কেলে অসম ফৰেষ্টক মানে সিমান এটা এটা গুৰুত্ব নিদিয়ে আমি বন বিভাগৰ তৰফৰ পৰা আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ বন্ধও কৰা হয় কিন্তু ইহঁতে ৰাতি 3টা আৰু আবেলি 4টা এনেকুৱাৰ পৰা আৰম্ভ কৰা কামবিলাক তেতিয়া আমি অলপ ষ্টাফৰ অভাৱৰ কাৰণে আমি মানে এনেকুৱা টাইমত আমি প্ৰডাকশ্যন দিবলৈ অসুবিধা হয় অসমৰ চৰকাৰ অসম চৰকাৰ যি বন বিভাগ আছে তেওঁলোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ সহায় পাইছে এই ক্ষেত্ৰত অৱগত কৰিছেনে আপোনালোকে এই বিষয়ে আমি অৱগত কৰিছিলোঁ ৰাস্তাটো প্ৰায় লকডাউনৰ আগত বন্ধ কৰি থোৱা হৈছিলে কিন্তু লকডাউন খোলাৰ পাছত প্ৰায় 1-2 মাহ পাছত ইহঁতে সন্ধিয়াৰ সময় সুযোগ লৈ পথটো নিৰ্মাণ কৰি থাকে আৰু এই বিষয়ে অৱগত কৰাৰ লগে লগে আমাৰ বন বিভাগৰ উচ্চপদস্থ আৰু পুলিচ প্ৰশাসন উপস্থিত হৈ তদন্ত কৰি গৈছে আৰু এই সন্দৰ্ভত আমি শেহতীয়াকৈ অধিক খবৰ লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছোঁ আমাৰ লখিমপুৰৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সঞ্জীৱ লাহন যি প্ৰতিবেদন আপুনি আজি আমালৈ প্ৰেৰণ কৰিছে আমি সম্প্ৰচাৰ কৰিছোঁ সেই প্ৰতিবেদন 5 মাহৰ পৰা এই নিৰ্মাণ কাৰ্য চলি আছে কিন্তু আজি পৰ্যন্ত লখিমপুৰ প্ৰশাসন বা চৰকাৰো কিন্তু চকুত পৰা নাই এটা গুৰুত্বপূৰ্ণ এটা বিষয় ৰঙা সংৰক্ষিত বনাঞ্চল অধিকাংশই কিন্তু দখল কৰা হৈছে পথ নিৰ্মাণ কাৰ্য এতিয়া অব্যাহত আছে অসমৰ বন কৰ্মী দলক খেদি পঠিয়াইছে আৰু এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত লখিমপুৰত দল সংগঠনসমূহৰ ভূমিকা কি বা প্ৰশাসনে কিবা সঁহাৰি জনাইছে নে নাই এটি স্পৰ্শকাতৰ বিষয়টোত চাওক জয়ন্ত ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে ধাৰাবাহিকভাৱে চলি আছে অসমৰ ভূমিখণ্ডত অৰুণাচলৰ বেদখল আৰু জয়ন্ত আমি প্ৰথমে আৰু এটা কথা কওঁ যে যিটো অংশত পথটো আমি টিভি স্ক্ৰীনত দেখুৱাই থকা এই পথটো যিটো অংশত নিৰ্মাণ কৰিছে সেই অংশটোত যদি অৰুণাচল চৰকাৰ প্ৰশাসনে পথটো নিৰ্মাণ কৰি সম্পূৰ্ণ কৰে তেতিয়াহ'লে ৰঙা সংৰক্ষিত বনাঞ্চলৰ অস্তিত্ব শেষ হৈ যাব আৰু তাত বসবাস কৰা যিসকল যিবোৰ জীৱ জন্তু আছে জীৱকুল আছে তাৰ প্ৰতি ভাবুকি সৃষ্টি হ'ব যিহেতু এইটো এটা পথ যেতিয়া হৈ যাব তাত বাধাহীনভাৱে
মানুহে যাতায়াত কৰিব পৰা যাতায়াত কৰিব বা যিকোনো লোকে যিকোনো চোৰাং চিকাৰীত সোমাবলৈ সুবিধা পাব। আৰু জয়ন্ত, এইটোৱে প্ৰথম নহয় বাতৰি। আমি ইয়াৰ পূৰ্বে বহুবাৰ বাতৰি কৰিছিলোঁ যে অসমৰ ভূমি বেদখল কৰি অৰুণাচল চৰকাৰ প্ৰশাসনে চৰকাৰী কাৰ্যালয় বহুৱাইছে, পানী যোগান আঁচনি বহুৱাইছে, চিকিৎসালয় বিদ্যালয় ইত্যাদি বহুৱাইছে। সেইবিলাক বাতৰি আমি বাৰম্বাৰ সম্প্ৰচাৰ কৰি আছোঁ। কিন্তু জয়ন্ত, ক'ব লাগিব যে লখিমপুৰ জিলাৰ ভিতৰত থকা বিহপুৰীয়া ৰাজচক্ৰ, নাৰায়ণপুৰ ৰাজচক্ৰ আৰু উত্তৰ লখিমপুৰ ৰাজচক্ৰৰ অধীনস্থ বহু হেক্টৰ ভূমি কিন্তু এতিয়াও অৰুণাচলী বেদখলকাৰী কবলত আছে। আৰু অৰুণাচলৰ যি বেদখল প্ৰক্ৰিয়া এতিয়াও তেওঁলোকে অব্যাহত ৰাখিছে, ধাৰাবাহিকভাৱে অব্যাহত ৰাখিছে, বাধাহীনভাৱে বুলি ক'ব লাগিব। তেওঁলোকক এতিয়ালৈকে অসম চৰকাৰৰ তৰফৰ পৰা বা অসমৰ প্ৰশাসনৰ ফালৰ পৰা প্ৰত্যক্ষভাৱে বাধা দিবলৈ কোনো আগবাঢ়ি যোৱা নাই। যিসকল বনকৰ্মী নিয়োজিত হৈ আছে সেই সীমান্তৱৰ্তী এলেকাত তেওঁলোকৰ হাতত কেৱল এখন খুকুৰী থাকে, এখন দা থাকে, আৰু তাকে লৈ তেওঁলোকে অৰুণাচলৰ যিসকল বেদখলকাৰী আছে তেওঁলোকক বাধা দিবলৈ যায়। কিন্তু অৰুণাচলৰ দিশৰ পৰা অহা সাধাৰণ নাগৰিক, অৰুণাচলৰ আৰক্ষী, অৰুণাচলৰ বনৰক্ষী সকলোৱে হাতে হাতে বন্দুক বাৰুদ লৈ বা দা লাঠি লৈ অসমৰ যিসকল নিধিয়াম চৰ্দাৰৰূপী বনৰক্ষী আছে তেওঁলোকক খেদি পঠিয়ায়। আৰু অসহায়ভাৱে বনৰক্ষীসকলে সকলে যি আগ্ৰাসন অৰুণাচলৰ বেদখল সেয়া চাই থাকিবলগীয়া হয়। এই বাতৰি আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছোঁ। আৰু জয়ন্ত, আপুনি এটা অতি তাৎপৰ্যপূৰ্ণ কথা কৈছিলে, সঞ্জীৱ লাহন, অৰ্থাৎ এটা কথাই ক'ব পাৰি যে জাতি মাটি ভেটি ৰক্ষা কৰা কোৱা চৰকাৰখনে কিন্তু জাতি মাটি ভেটি ৰক্ষা কৰিব পৰা নাই বা সীমান্তৰ অসমীয়াসকলকো নিৰাপত্তা প্ৰদান কৰিব পৰা নাই। এই কাণ্ডই কিন্তু তাকেই প্ৰতিয়ন বা প্ৰমাণ কৰিছে। নিশ্চিতভাৱে জয়ন্ত, অসমৰ ভূমিখণ্ড ৰক্ষা কৰিব পৰা নাই। যি নেফা চুক্তিৰ পিছত অসম অৰুণাচলৰ সীমান্ত সীমা নিৰ্ধাৰণ কৰা হৈছিলে, গৱৰ্ণৰ পাহাৰ, লখিমপুৰ জিলাত গৱৰ্ণৰ পাহাৰ সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছিলে অসম আৰু অৰুণাচলৰ। কিন্তু সেই গৱৰ্ণৰ পাহাৰ পাৰ হৈ আহি বহু হেক্টৰ ভূমি ইতিমধ্যে অৰুণাচলে দখল কৰিলে, বৃহৎ বৃহৎ চাহ বাগান পাতিলে, আৰু মই ইয়াৰ পূৰ্বে কৈছো যে চিকিৎসালয় বিদ্যালয় ইত্যাদি সকলোখিনি পাতিলে। আনকি যি বিদ্যুৎ যোগান সীমান্তৱৰ্তী এলেকাত বিদ্যুৎ যোগান পৰ্যন্ত একেবাৰে নিয়মীয়া কৰিছে অৰুণাচল চৰকাৰ প্ৰশাসনে। অৰ্থাৎ এইটোৱে প্ৰমাণ কৰে যে অৰুণাচলী যিসকল সাধাৰণ লোক আছে বা যি চৰকাৰ প্ৰশাসন আছে তেওঁলোকে অসমৰ যি সমান ভূমিখণ্ড তাৰ প্ৰতি তেওঁলোকে সেয়া দখল কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। কিন্তু তাৰ বিপৰীতে অসমৰ চৰকাৰ প্ৰশাসন তথা লখিমপুৰ জিলা প্ৰশাসনে এই ভূমিখণ্ড কিন্তু ৰক্ষা কৰাত চূড়ান্তভাৱে ব্যৰ্থ হৈছে। আমি বাৰম্বাৰ দেখিছোঁ যে গুলীয়াগুলিৰ দৰে ঘটনা সংযোজিত হোৱাৰ পিছতো সেই যিসমূহ বিবাদমান এলেকা আছে সেই বিবাদমান এলেকাসমূহত আজিলৈকে অৰুণাচলী আগ্ৰাসন ৰোধ কৰিব পৰা নাই। সেইটো অতি পৰিতাপৰ বিষয়, আগ্ৰাসন ৰোধ কৰিব পৰা নাই। আৰু এই সংৰক্ষিত বনাঞ্চলৰে পথ নিৰ্মাণ কৰাৰ এতিয়া যো জা চলাইছে, ইতিমধ্যে অধিকাংশ কাম সম্পন্ন কৰিছে। সঞ্জীৱ, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক। আৰু এনেদৰে এতিয়া এই বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান কৰা নাই চৰকাৰ প্ৰশাসনে, লখিমপুৰ প্ৰশাসনে কোনো গুৰুত্ব প্ৰদান কৰা নাই। আৰু তেনেস্থলত এতিয়া অৰুণাচলী লোকসকলে হাতে হাতে বন্দুক লৈ ভয় ভাবুকিৰে এই নিৰ্মাণ কাৰ্য অব্যাহত ৰাখিছে, ৰঙা সংৰক্ষিত বনাঞ্চলৰ অধিকাংশ ভূমি বেদখল কৰি। খবৰ ধাৰা অব্যাহত ৰাখিব। বিয়লি হেডলাইনছত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।